নৃহংস বর্বৰ লিভ ইন পাটনাৰৰ নাৰকীয় কাণ্ড প্ৰথমে হত্যা পিছত টুকুৰা টুকুৰ কৰি কুকাৰত সিজালে প্ৰেমিকাৰ মৃতদেহ এক নৃহংস হত্যাকাণ্ড দেশ জোকাৰি যোৱা দিল্লীৰ শ্ৰদ্ধা হত্যাকাণ্ডৰ পিছত এইবাৰৰ স্থান মায়ানগৰী মুম্বাই ঘটনাৰ বিৱৰণ অনুসৰি মুম্বাই মীৰা ৰোডত গীতা আকাশদ্বীপ ছচাইটিত 56 বছৰীয়া মনোজ চাহানীয়ে দীৰ্ঘদিন ধৰি তেওঁৰ লিভ ইনৰ সংগী সৰস্বতী বৈদ্যৰ সৈতে বাস কৰি আছিল কিন্তু কিছুদিনৰ পৰা মনোজৰ ফ্লেটৰ পৰা ওলাইছিল দুৰ্গন্ধ সেই দুৰ্গন্ধত থাকিব নোৱাৰি প্ৰতিবেশীসকলে খবৰ দিলে আৰক্ষীক আৰক্ষী আহি অনুসন্ধান কৰাত ঘৰৰ ভিতৰৰ পৰা মহিলাগৰাকীৰ গেলি পচি যোৱা মৃতদেহৰ টুকুৰাসমূহ উদ্ধাৰ কৰে মনোজে কয় যে তেওঁৰ কোনো কথাত সৰস্বতীৰ সৈতে কাজিয়া হৈছিল যাৰ বাবে মনোজে হত্যা কৰিলে সৰস্বতীক হত্যাৰ পিছত বজাৰলৈ গৈ এটা গছ কটা মেচিন ক্ৰয় কৰিছিল মনোজে আৰু ঘৰলৈ আহি প্ৰেমিকাৰ মৃতদেহটো টুকুৰা টুকুৰ কৰে কেৱল ইমানেই নহয় মনোজে হত্যাকাণ্ডটোৰ সকলো প্ৰমাণ নষ্ট কৰিবলৈ মৃতদেহৰ টুকুৰাবোৰ কুকাৰত সিজাইও দিছিল অৱশ্যে আৰক্ষীয়ে ইতিমধ্যে মনোজক গ্ৰেপ্তাৰ কৰি তদন্ত আৰম্ভ কৰিছে इन्फॉर्मेशन मिला था मौके पे पुलिस ने आके वो फ्लैट चेक किया तो वहाँ पे एक डेड बॉडी मिली है जिसका पीसेस करने का कोशिश किया गया बाद में इन्वेस्टिगेशन में ऐसा पता चला कि एक मनोज साने और सरस्वती वैद्य करके लोग ये जो कपल था ये लिव इन रिलेशनशिप में ये मौके पे रह रहा था और पहले पास मराठी गीत गीता आकाश गंगादीप करके आकाशदीप करके सोसाइटी वहाँ पे एक सातवें फ्लोर से फ्लैट से एक बदबू आने का इन्फॉर्मेशन मिला था मौके पे पुलिस ने आके वो फ्लैट चेक किया तो वहाँ पे एक डेड बॉडी मिली है जिसका पीसेस करने का कोशिश किया गया बाद में इन्वेस्टिगेशन में ऐसा पता चला कि एक मनोज साने और सरस्वती वैद्य करके लोग ये जो कपल था ये लिव इन रिलेशनशिप में ये मौके पे रह रहा था और पहिल्यापासून मराठी गीत न्यूज डेस्क रिपोर्ट टाइम इट Okay.